অসমত ঘাটি স্থাপনৰ চেষ্টা সন্ত্ৰাসবাদী। অসমত জেহাদী আৰু মৌলবাদীৰ কেইবাটাও এক্টিভ সংগঠন আছে। আল কায়দাৰ সৈতে জড়িত 5 সন্ত্ৰাসবাদীক আটক অসমত। অসম আৰক্ষীয়ে শুকুৰবাৰে নিশা বৰপেটা জিলাৰ বিভিন্ন ঠাইৰ পৰা গ্ৰেপ্তাৰ কৰিছে আল কায়দাৰ সৈতে জড়িত 5 সন্ত্ৰাসবাদীক। জানিব পৰা মতে বাংলাদেশ ভিত্তিক সন্ত্ৰাসবাদী সংগঠন তথা ইছলামিক গোট আনসাৰ আল ইছলামৰ সৈতে সম্পৰ্কিত 5 ইছলামী সন্ত্ৰাসবাদীক আটক কৰিছে আৰক্ষীয়ে। ইয়াৰ পাছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যৰ জনতাক দিছে সতৰ্কবাণী। অসমত সন্ত্ৰাসবাদী সংগঠনৰ সৈতে জড়িত এক্টিভ বহু লোক আছে। লগতে অসম আৰক্ষীৰ এয়া সফলতা বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। অসম পুলিচে এটা স্পেচিয়েল উইং এটা আমি গঠন কৰিছিলোঁ যে জেহাদী আৰু মৌলবাদীসকলৰ বিৰুদ্ধে থকা আমাৰ ইনফৰ্মেশ্যনবিলাকৰ ওপৰত কাম কৰিবৰ কাৰণে, আৰু খুব ডাঙৰ মডিউল এটা অসম পুলিচে ধৰিব পাৰিছে আৰু আমাৰ এই দিশত আৰু বহুতখিনি কৰিবলগীয়া আছে। আমাৰ হাতত থকা ইনফৰ্মেশ্যন মতে আৰু কেইবাটাও মডিউল অসমত এক্টিভ হৈ আছে আৰু আমাৰ বিভিন্ন ধৰণৰ খবৰ বা বিভিন্ন ধৰণৰ ইনফৰ্মেশ্যনৰ চ'ৰ্চবিলাক আমি ডেভেলপ কৰিছোঁ আৰু অসম পুলিচে যিটো সাফল্য লাভ কৰিলে তাক মই এটা বৃহৎ সাফল্য বুলি কওঁ। আৰু এই তেওঁলোকৰ জেৰাত যিবিলাক তথ্য পোহৰলৈ আহিছে সিয়ে ভৱিষ্যত অসমৰ কাৰণে এক অমংগলৰ সংকেত কঢ়িয়াই আনিছে। গতিকে আমি বহুতখিনি কাম কৰিব লাগিব। বাংলাদেশ ভিত্তিক সন্ত্ৰাসবাদী নেটৱৰ্কৰ সৈতে সম্পৰ্কিত এটা উগ্ৰপন্থী ইছলামবাদী গোটে অসমত এটা ঘাটি স্থাপন কৰিবলৈ চেষ্টা কৰি আছে। গ্ৰেপ্তাৰ হোৱা এজন সাইফুল ইছলাম ওরফে হারুন রশিদ বাংলাদেশী নাগরিক। আরক্ষীর শীর্ষ সূত্রে জানা অনুসরি সাইফুল ইসলামে বরপেটা জেলার ঢাকলিয়াপাড়া মসজিদত শিক্ষকতা করে আছে আর ইয়ার পাছতেই সমগ্র রাজ্যবাসীর বাবে এয়া চিন্তার বিষয় হয়ে পড়েছে। 5 সন্ত্রাসবাদীক অসমারক্ষীয়ে গ্রেপ্তার করার পাছতেই রাজ্যত নিরাপত্তা কটকটিয়া করে তোলা হয়েছে। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়ও এই সম্পর্কত মন্তব্য করেছে। এই খবরে সমগ্র রাজ্যলৈ কঢ়িয়াই আনিছে অখনি সংকেত। নিউজ ডেস্ক রিপোর্ট, টাইম নিউজ।